আমি কাম এটা করিম বলি কিয় নকৰো? আমি কাম করিম বলি কেতিয়াবা পিছলৈ পেলাই থওঁ, করিম বলি কওঁ, করিম বলি ভাবো, কিন্তু কামটো নকৰো। আপোনাৰো তেনে হয় নেকি? আমাৰ সকলোৰে তেনে হ'ব পাৰে, আৰু এনে নহয় যে এনে বৰ্তমান সময়তহে হয় বা আজিৰ ইমান ব্যস্ত যুগতহে এনেকুৱা হয়। ই অতীজৰে পৰা চলি আহিছে আৰু আজিও ই আমাৰ লগেৰা দিয়া নাই। সক্ৰেটিছ আৰু এৰিষ্ট'টলৰ নিচিনা গ্ৰীক দাৰ্শনিকে ইয়াক বুজাবলৈ এটা শব্দ ব্যৱহাৰ কৰিছিল। সেই শব্দটো হ'ল একৰাচিয়া। একৰাচিয়া শব্দটোৰ অৰ্থ হ'ল নিজৰ বিচাৰ বুদ্ধিৰ বিপৰীতে কাম কৰা, মানে আপুনি জানে যে এটা কাম আপোনাৰ বাবে ভাল কিন্তু আপুনি সেয়া নকৰে, আপুনি জানে যে এটা কাম আপোনাৰ নিজৰ বাবে বেয়া কিন্তু তাকেই কৰে। কাম পিছলৈ পেলাই থোৱা স্বভাৱ বা নিজৰ ওপৰত নিয়ন্ত্ৰণ নথকা কথাটো বুজাবলৈ এই শব্দটো ব্যৱহাৰ কৰা হয়। আপুনি কাম এটা কৰিম বুলি ভাবিছিল বা কৈছিল কিন্তু সেয়া নকৰে, সেয়াই একৰাচিয়া। কিন্তু কিয় আমি কাম পিছলৈ পেলাই থওঁ? এনে হোৱাৰ কাৰণ হ'ল আপোনাৰ মগজুটোৱে লগে লগে লাভ কৰা পুৰস্কাৰক ভৱিষ্যতৰ পুৰস্কাৰতকৈ বেছি মূল্য দিয়ে। উদাহৰণস্বৰূপে, আপুনি জানে যে আপুনি যদি নিয়মীয়াকৈ এক্সাৰচাইজ কৰে তেতিয়া আপোনাৰ শৰীৰ আৰু মন ভালে থাকিব, বেমাৰ আজাৰ নহয়, দেখাত আপুনি ভাল হ'ব। কিন্তু আজি যদি আপুনি এক্সাৰচাইজ নকৰি এতিয়া বহি লৈ মোবাইল ফোনটোত কিবাকিবি চাই, কিবা ভিডিঅ' চাই, কিবা ফটো চাই, সেয়া বেছি ভাল লাগে, আপোনাৰ এণ্টাৰটেইনমেণ্ট হ'ব, গতিকে আপুনি তাকে কৰিব। ছাত্ৰ বা ছাত্ৰী এগৰাকীয়ে আজি পঢ়িলে কথাবোৰ বুজি পালেহেঁতেন আৰু লগতে পৰীক্ষাৰ সময়ত সেই কথাবোৰ তেওঁৰ মনত পৰিলে, কিন্তু সেয়া কৰাতকৈ লগৰ কাৰোবাৰ লগত বহি হোৱাটছএপত কথা পতা বা টিকটকৰ ভিডিঅ' এটা চোৱা, ফানি ভিডিঅ' এটা চোৱা, সেয়া বেছি ভাল লগা এই মুহূৰ্তত, সেয়ে তেওঁ তেনে কৰাৰ সম্ভাৱনা বেছি। আন এটা কাৰণৰ বাবেও আপুনি কামবোৰ কৰিব বুলি ভাবিও কৰিম বুলি কৈও নকৰে, কাৰণ এনেধৰণৰ কামবোৰ কৰাটো টান, কষ্টকৰ। আপুনি পৰিকল্পনা কৰে ভৱিষ্যতৰ বাবে কিন্তু কাম কৰিব লাগে এতিয়া, আৰু এতিয়া এইবোৰ কৰাটো কষ্টকৰ। পৰীক্ষাত 80 বা 90% নম্বৰ পাম বুলি কোৱাটো বা পাম বুলি ভবাটো আৰু তাৰ বাবে পৰিকল্পনা কৰাটো সহজ, কিন্তু সেয়া কৰিবলৈ আজি যি পঢ়া কাম কৰিব লাগে সেয়া কৰাটো কষ্টকৰ, আৰু সেয়া অকল এদিন নহয়, প্ৰতিদিনে কৰি থাকিব লাগিব, তেনে কৰাটো ইমান সহজ নহয়। আপুনি এবছৰৰ ভিতৰতে এটা প্ৰমোশ্যন ল'ম বুলি ভাবিব পাৰে নিজৰ কামত, তাৰ বাবে পৰিকল্পনাও কৰিব পাৰে, কিন্তু তেনে ফলাফল পাবলৈ প্ৰতিদিনে আপুনি খুব ভাল কোৱালিটিৰ কাম কৰিব লাগিব, কনচিষ্টেঞ্চি আপোনাক লাগিব, আৰু কামৰ জৰিয়তে আপোনাৰ ওপৰৱালাৰ বছৰ চকুত পৰিব লাগিব। তেনে নিয়মীয়াকৈ কৰাটো টান কাম। আপুনি কৰিম বুলি ভবা আৰু কৰিব বুলি কোৱা কামবোৰ কৰিবলৈ হ'লে আপুনি তাৎক্ষণিক পৰিতৃপ্তিক, ইনষ্টেণ্ট গ্ৰেটিফিকেশ্যনক পিছলৈ থ'ব লাগিব। এনে কৰিব পৰাটো সেইবাবে বৰ ডাঙৰ কথা। এনে কৰিলে আপুনি আজি কৰিবলগীয়া কামবোৰ আজিয়েই কৰিব পাৰিব, পিছলৈ পেলাই নথব। কাম পিছলৈ পেলাই থ'লে কি সমস্যা হয় আৰু তেনে অভ্যাসক জয় কৰিবলৈ কেনে অভিনৱ উপায় অৱলম্বন কৰিব পাৰি সেয়া চাওঁ। 1830 চনৰ কথা। ভিক্টৰ হুগো এটা সাংঘাতিক সমস্যাত পৰিছিল। তেওঁ নিজৰ প্ৰকাশকক 12 মাহ আগতে কথা দিছিল যে এই সময়ত নতুন কিতাপ এখন ছপা কৰিবলৈ দিব, কিন্তু 12টা মাহ তেওঁৰ কেৱল আন কাম কৰি আলহী অতিথিৰ লগত সময় কটাই এই কামটো পিছুৱাই থাকে। এতিয়া সময়ত কিতাপ নাপাই প্ৰকাশকে এক নতুন ডেডলাইন বান্ধি দিলে, 6 মাহ মাত্ৰ সময় দিলে। এনেদৰে কামটো পিছলৈ পেলাই থোৱাটো যাতে এইবাৰ আৰু নঘটে তাৰ বাবে ভিক্টৰ হুগোয়ে এটা আচৰিত বুদ্ধি কৰিলে। তেওঁ নিজৰ সকলোবোৰ কাপোৰ কানি নিজৰ এজন এছিষ্টেণ্টৰ হাতত গোটাই দি এটা বাকচত ভৰাই তাত তলা মাৰি থ'বলৈ দিলে। তেওঁৰ গাত ল'বলৈ থাকিল মাত্ৰ এখন শ্বল। যিহেতু বাহিৰলৈ যাবলৈ একো কাপোৰেই তেওঁৰ হাতত নাই, গতিকে তেওঁ নিজৰ পঢ়া ৰুমত বহি থাকিল আৰু দিনে নিশাই লিখাৰ কামত লাগিল। তেওঁৰ এনে কামৰ ফলত তেওঁৰ সেই প্ৰকাশ পাবলগীয়া কিতাপখন সময়তকৈ 2 সপ্তাহ আগতেই প্ৰকাশ হৈ ওলাল।